অ ভগৱান কিয় ৰাস্তাটো এনেকুৱা গতি নোহোৱা কৰিছো পানীয়েও শেষ কৰিছো আমাক কি ক'ব চৰকাৰক কি ক'ব কি ক'ব ভাল সুবিধাটোকে লাগে বেয়া সুবিধা নালাগে আমাক ৰাস্তাটো ভাঙি ভাল হ'ব লাগে ৰাখি ভালে থাকিব লাগে জান গাঁৱৰ যিটো ৰাস্তা যিটো অৱস্থা হৈছে আমি ৰাতি খাবলৈ নোৱাৰোঁ শুবলৈ নোৱাৰোঁ এটা চিন্তা থাকে গোটেই গাঁৱৰ মানুহ ৰাতি উজাগৰে থাকিব লাগে কাৰণ যে ৰাস্তাটো ভাগিলে গোটেই গাঁওখনে শেষ হ'ব ৰে'ল লাইন পৰ্যন্ত আমাৰ ভাঙি যাব মই গাঁওখনত কি অৱস্থা হ'ব চৰকাৰে কিয় দেখা নাই এইফালেদি শশী দাস হওক পিযুচ আহিছে বহুত আহিছে কিন্তু অহা যোৱা সকলোৱে কয় কিন্তু চকু মুজি যায় সেইখিনি সদি কি দেখা নাই নেকি সিহঁতে ৰাস্তাটো চাব নোৱাৰে নেকি আমাক ব্যৱস্থা লাগে চৰকাৰে আমাক সোনকালে ৰাস্তাটো ভাল কৰি দিব লাগে আমি এইখিনিয়ে ক'লোঁ মই পশ্চিম বঙালাজান গাঁৱৰ এজন স্থায়ী বাসিন্দা হিচাপে মোৰ এটাই বিশেষ অনুৰোধ থাকিল আমাৰ ৰহা বিধানসভাৰ সমষ্টিৰ যিজন বিধা বিধায়ক শশীকান্ত ডাঙৰীয়াদেৱ তেখেতে এই ৰাস্তাটোতো কি বীজবাৰ অহা যোৱা কয় তেখেতৰ কি আজিলৈকে চকুত পৰা নাই নে এই বস্তুটো পীযুষ ডাঙৰীয়াদেৱ এদিন আহিছে আহি তেখেতে গাড়ীখনৰ পৰা নামানে এক ছেকেণ্ডেও ৰখিবলৈ সময় নাই এনেকুৱা চৰকাৰ আমাক প্ৰয়োজন নাই এনেকুৱা নেতা আমাক প্ৰয়োজন আজি পাঁচ ছবছৰে এই গৰাখহনীয়া কপিলি মাই যি গৰাখহনীয়া কৰিলে এই গৰাখহনীয়াত আমি সমস্ত বগলাজান বাৰিষাটোত বিভিন্ন চিন্তাত লৈ ডুব গৈছোঁ আজি বগলাজান গাঁৱৰ ৰাইজে গৃহস্থীসকলে স্বামী স্ত্ৰী পুৰুষ জীয়াৰী নাতি নতিকাক লৈ বৰ আনন্দৰে ৰাতি এসাঁজ খাই থাকে এই কপিলি গংগা মায়ে কোন মুহূৰ্তত এই পশ্চিম বগলাজানৰ মৰমৰ সংহাৰখন ধ্বংস কৰি দিয়ে কোনো চিন্তা নাই গতিকে আমি বিভিন্ন চৰকাৰক বহুদিনৰ পৰা আপত্তি বিপত্তি কৰাৰ পিছতো তেওঁলোক আহি চাই গৈছে আৰু এই কামখিনি হৈ আছে হৈ আছে বুলি আজিকো প্ৰতি চৰকাৰে এই ৰাস্তাটো কোনো ব্যৱস্থা কৰা নাই গতিকে আমি চৰকাৰক তৎকালীনভাৱে অনুৰোধ জনাইছোঁ অতি সোনকালৰ ভিতৰত যে এই ৰাস্তাটো সোনকালে মেৰামতি কৰি দি বগলাজান গাঁওখন লগতে পি ডব্লিউ ডি ৰাস্তাটো উদ্ধাৰ কৰি ভৱিষ্যত গাঁওখন আৰু আগবাঢ়ি যাবৰ বাবে চৰকাৰে কামখিনি আগবঢ়ায় আৰু বহু বছৰৰ পৰা ধৰি এই ৰাস্তাটোত আমাৰ ৰাইজে নিজৰ পতা ভূমি দখল মাটিবিলাক এৰি দি আহি আজি আমি পাঁচটা ৰাস্তা এই এৰি দি আহি আমি এতিয়া নামঘৰত আৰু ৰাইজৰ গোহালি হেৰ মাজি ঘৰৰ পতা মাটি দিবলৈ আৰু আমাৰ উপায় নাই গতিকে চৰকাৰক অনুৰোধ জনাইছোঁ কপিলি মাজদিয়ে যেনেধৰণে আছে তেনেধৰণে মেৰামতি কৰি ৰাস্তাটো লৈ যাবৰ বাবে অনুৰোধ জনাইছোঁ আৰু আমি লগতে এই বাৰিষা যেতিয়া আমাৰ তিনিটা এই বছৰটো বানপানী হৈ গৈছে বিভাগীয় চৰকাৰৰ জলসম্পদ মন্ত্ৰী চৰকাৰৰ বিভিন্ন বিভাগীয় মন্ত্ৰী এম এল এ আহি চাই গৈছে এ ডি চি বাইদেৱে চাই গৈছে এছ ডি চি বাইদেউ চাই গৈছে গৈ গৈছে যে এই ৰাস্তাটো আমাৰ চেংচন হৈছে এই তৎকালীনা আমি কামটো কৰিম কিন্তু বাৰিষা আহিলে তেওঁলোকে কেইটামান মাটিৰ বস্তা আনে কেইডালমান বাঁহ আনি পুতি আমাৰ ৰাইজক সান্তনা দিয়ে তাৰ বাবে আমি আনন্দ পাইছোঁ যদিও গতিকে আমি বছৰ বছৰ ধৰি জীয়াটো ভুগি আছোঁ আমি চৰকাৰলৈ অনুৰোধ কৰিছোঁ অতি সোনকালে যেন এই আমাৰ ৰাস্তাটো মেৰামতি কৰি বগলাজান গাঁওখনক মানে উন্নয়নৰ দিশত আগবঢ়াই দি সুৰক্ষা কৰে যথেষ্টখিনি সহায় লৈ গৈছে এইখিনিৰ পৰা ধৰি আমাৰ শিপিনে লাওপানী ষ্টেচনলৈকে এই গোটেই গাঁওখনৰ ৰাইজ আমি বাৰিষা হ'লে জীয়াতো ভুগিছোঁ আৰু আমি সদৌ ৰাইজে আইসকলে আজি পবিত্ৰ ভাদ মাহত নামঘৰৰ পৰা ওলাই আহি কপিলি গং আমাক প্ৰণাম জনাইছোঁ সেৱা এটা জনাইছোঁ এনেধৰণে যেন আমাক গৰা খহনীয়া নকৰি আমাক কপিলি মায়ে ৰক্ষা কৰক আৰু পশু ভৱনটো ৰক্ষা কৰক আৰু চৰকাৰেও যে আমাক সুৰক্ষিত কৰিব বুলি ভাবি আমি সমস্ত সেৱাৰ ভাগ লৈছোঁ কৃষ্ণ আমাৰ বিধায়ক হয় শশীকান্ত দাসতে দুবাৰ আহিল বানপানী সেই গৰাখহনীয়া চাই গৈছে যে ৰাস্তাটো হৈছে চেংচন হৈছে কাম কৰিম কিন্তু আজিকো প্ৰতি তেনেধৰণে কামখিনি হোৱা নাই গতিকে আমি এম এল এ মহোদয়কো অনুৰোধ জনাইছো অতি সোনকালে যে ৰাইজক সুৰক্ষিত কৰে একো আশ্বাস এতিয়ালৈকে আমি পোৱা নাই গতিকে এই ৰাস্তা দি আহি এইপিনে ৰহা সমষ্টি কচুৱা অঞ্চললৈ দ অঞ্চললৈ যায় কিন্তু ইয়াত আহি তেওঁ চাই হ'ব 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 কৈ যায় কিন্তু কামটো আজিলৈকে কাৰ্যকৰী হোৱা নাই